শিক্ষানুষ্ঠানটোলৈ সকলোকে মই স্বাগতম জনাইছোঁ। নমস্কাৰ মোৰ অতিকে প্ৰিয় ভিউৱাৰ্ছসকল, মই আকৌ নতুন ভিডিঅ' লৈ পেলাই আৰম্ভণিৰ পৰা মই ভিডিঅ' লৈ পেলাই আহিছোঁ। আপোনালোকে কণ্টিনিউ কৰিব, কাৰণ কি হ'ল বহুত দিনৰ বিৰতিৰ পাছত মই ইয়ালৈ আহিছোঁ কেলৈ বিভিন্ন নিজৰ ব্যক্তিগত অসুবিধাৰ বাবে মই ভিডিঅ' দিব পৰা নাছিলোঁ। যিসকল ভিউৱাৰ্ছে মোক খবৰ কৰি আছিলে, জনাই আছিলে, সেইসকলক মই ধন্যবাদ দিছোঁ আৰু এতিয়াৰ পৰা মই ভিডিঅ' দিম বুলি ভাবিছোঁ। গতিকে সকলোৱে কণ্টি ভিডিঅ'বোৰ চাই যাব আৰু মোক উৎসাহ দিব লাইক কমেণ্ট কৰি, আৰু কিয় যদি ভুল হৈছে ছিনিয়ৰসকলে মোক দেখুৱাই দিলে মই অতিকে ভাল পাম। আৰু এই ভিডিঅ'টোত মই অকল যিখিনি আহিলা প্ৰয়োজন সেই আহিলাখিনিৰ বিষয়েহে মই ক'ম। এটা ইলেক্ট্ৰিকেল আৰু ইলেক্ট্ৰনিক শিকিবলৈ কিছুমান আহিলাৰ প্ৰয়োজন। সেই আহিলাখিনি আমাক হ'লে ভালদৰে শিকিব পাৰোঁ। ক'ত কিটো বস্তু লাগি যায় আমি খুলিলেহে গম পাওঁ। এটা যেতিয়া বস্তু আমি ভাল কৰিবলৈ আহিব তেতিয়া খুলিলেহে গম পাওঁ কোনটো বস্তু ক'ত লাগে। এইখিনি মই ব্যৱহাৰ কৰোঁ, ক'ত ব্যৱহাৰ কৰোঁ, মই কেনেকৈ কৰোঁ ভিডিঅ'ত দেখুৱাই যাম, চাই যাব। এতিয়া মই অকণমান আভাস দিব বিচাৰিছোঁ, সেইটো হৈছে মই এফালৰ পৰা দি আহিছোঁ। আমাক এখন ইলেক্ট্ৰিকেল আৰু ইলেক্ট্ৰনিক শিকিবলৈ হ'লে এখন বৰ্ড লাগিব। মই এইখনে দেখুৱাইছোঁ, নিজৰ মনৰ ইচ্ছা অনুযায়ী বৰ্ডখন ল'ব পাৰিব। তাৰপিছত যিকোনো বস্তু AC বস্তু টেষ্ট কৰিবৰ কাৰণে, কণ্টিনিউটি চাবৰ কাৰণে আমি এখন টেষ্টিং বৰ্ড ল'ব লাগিব। এইখন টেষ্টিং বৰ্ড মই বনাই লৈছোঁ। ইয়াৰ কাৰণে আমাক এডাল দ্বিতীয় প্লাগৰ ৱায়াৰ লাগিব, এইডাল মই প্ৰস্তুত কৰি লৈছোঁ। তাৰপিছত এইটো হোল্ডাৰ, টেষ্টিং হোল্ডাৰ। তাৰপিছত লাগিব আমাৰ এটা স্ক্ৰু ছেট, এইটো দুটা আছে। তাৰপিছত লাগিব আমাৰ ৰিমুভাৰ কাৰণে, এইটো চফা কৰিবলৈ। মই বজাৰত বিভিন্ন ধৰণৰ ৰিমুভাৰ ওলাইছে বা পৰিষ্কাৰ কৰা স্প্ৰে ওলাইছে। মই সেইটো নলৈ সৰ্বসাধাৰণতে ব্যৱহৃত কেৰাচিন তেল আৰু পেট্ৰল লওঁ। আপোনালোকে সেইবিলাক ল'ব পাৰিব লেতেৰা পিন বৰ্ডবিলাক চফা কৰি ল'বলৈ। তাৰপিছত ইলেক্ট্ৰিকেলৰ কামৰ কাৰণে এটা ড্ৰিল মেচিন লাগিব। এটা ডাঙৰ স্ক্ৰু ড্ৰাইভাৰ, হেকছ ব্লেড আৰু ড্ৰিল বিট। এইটো মই দুটা দেখুৱাইছোঁ ডেমৰ কাৰণে, দুটা চাইজৰ, 1 ইঞ্চি আৰু 1.5 ইঞ্চি। গতিকে চিজ পেপাৰ এখন লাগিব আমাক। তাৰপিছত এখন হেকছ ব্লেড লাগিব, গম পাইছে ছবিটো। ৰেঞ্চ এটা লাগিব, হামাৰ লাগিব, সৰু এটা, ডাঙৰ এটা ৰেঞ্চ লাগিব, এইটো ডাঙৰ হামাৰ লাগিব, এইটো মই লৈছোঁ। ৰেতি এডাল লাগিব, পাইপ খুলিবৰ কাৰণে এটা পাইপ ৰেঞ্চ লাগিব, যিটো কওঁ এইটো। তাৰপিছত এটা মাল্টি ৰেঞ্চ, এইটো ইউজ কৰিব পাৰে, সেইটো আছে। এটা বটালি লাগিব, এইটো বটালি। তাৰপিছত দুটা এইটো ফ্লেট প্লাছ, এইটো বহল চাইজৰ, এইটো নোজ ফ্লেটৰে নোজ প্লাছ এইটো। তাৰপিছত এইটো ল'লোঁ। তাৰপিছত আমি ল'লোঁ এটা টৰ্চ লাইট লাগিব, বস্তুবোৰ আমি ভিতৰৰ বস্তুবোৰ চাবৰ কাৰণে। তাৰপিছত এই ৰেঞ্চ ল'লোঁ আৰু সৰু দুটা, এইখিনি। তাৰপিছত এটা গ্ৰীজ ল'লোঁ, গ্ৰীজৰ পেকেট, এইটো দেখিছেনে, গ্ৰীজৰ পেকেট। কেলৈ আমি ফেন চেন খোলোঁতে মেলোঁতে আমাৰ ব্ৰেইঙৰ কথা আছে, সেইবিলাক খুলিবলৈ আমাক লাগিব এই গ্ৰীজ। তাৰপিছত আমি ইলেক্ট্ৰনিক্সৰ পাৰ্টলৈ গ'লে আমাক প্ৰথমতে আমাক লাগিব কি, স্ক্ৰু ড্ৰাইভাৰ ছেটটোতো লাগিবই। তাৰপিছত আমাক লাগিব লিড, চল্ডাৰিং ৱায়াৰ, এইটো চল্ডাৰ ৱায়াৰ। তাৰপিছত পেষ্ট এটা লাগিব। তাৰপিছত পিন বৰ্ডৰ বস্তু খুলিবৰ কাৰণে সহজে বেয়া হৈ নাযাবলৈ আমাৰ চল্ডাৰ ৱায়াৰ আছে, এইবিলাক কোপাৰৰ, এইটো ল'ব লাগিব। নহ'লে আমি এটা পাম্প ল'ম, পাম্পে ল'লে পিন বৰ্ড কেতিয়াবা উঠি অহাৰ চান্স থাকে। এইটো পাম্প নহয়, এইটো পাম্প। এই পাম্পটো ল'লে কেতিয়াবা পিন বৰ্ড উঠি অহাৰ চান্স থাকে, তেতিয়া আমি চল্ডাৰ ইউজ কৰিম। তাৰপিছত এইটো হ'ল হিট চিং থাৰ্মেল গ্ৰীজ হয়, পেষ্ট বুলিও কয়।
এইটো আমি যেতিয়া IC চেঞ্জ কৰিম বা ট্ৰানজিষ্টৰ দিম হিট চিংকৰ লগত, তেতিয়া ইয়াৰকণ দিলে বস্তুটো চেফটি হয়, গৰমটো নাইকিয়া কৰি থাকিব, ৰিডিউচ কৰি থাকিব। ব্লেড দুখন লাগিব আমাক চফা কৰিবৰ কাৰণে। তাৰপিছত লাগিব এইটো ফৰচেপ এডাল, তাৰপিছত এইটো সৰু, এইটো একেবাৰে কি নোজ, এইটো কিনিবলৈ পায় হা। এইটো আমি নোজ নেইল বুলিয়ে ক'ব পাৰোঁ, নেইল দীঘল। তাৰপিছত এইটো ৰেডি সৰু দেখিছেনে, এডাল ৰেডি লাগিব। আমাৰ লেগবিলাক কেতিয়াবা বস্তু এইটো ইলেক্ট্ৰনিক বস্তু লেগবিলাক কেতিয়াবা লেতেৰা হৈ থাকে পুৰণা বস্তু, তাত চাফা কৰিবৰ কাৰণে। তাৰপৰা এটা চিৰিঞ্জ লাগিব। চিৰিঞ্জটো আমি পেট্ৰল বা কিবা দি ভলিউম প্ৰিচেটবিলাক আমি চফা কৰিব লাগিব। তাৰপিছত দুখন কেঁচি লাগিব, এই দুখন কেঁচি এখন। তাৰপিছত কাটাৰ এটা লাগিব, এইটো কাটাৰ। তাৰপিছত এটা সৰু টেষ্টাৰ, যদিও সেই বক্সত টেষ্টাৰ আছে তথাপি সৰু টেষ্টাৰ এটা লৈছোঁ। তাৰপিছত এইটো আমি এটা চেপেটা কৰি ভিতৰৰ বস্তু প্ৰেছাৰ দি খুলিবৰ কাৰণে এটা নট আছিলে, এই নটৰ এইটো দেখিছেনে, এইটো চেপেটা কৰি মই বনাই লৈছোঁ কাটি। তাৰপিছত এখন নাইফ লাগিব, কটাৰী এখন, চকা। তাৰপিছত লাগিব এটা গ্লু গাম আমাৰ বস্তু ৰাখি ল'বৰ কাৰণে। তাৰপিছত এটা আঠা লাগিব, বস্তুটো খুলোঁতে কেতিয়াবা ভাগি যাব পাৰে, তেতিয়া এই আঠাটো লগাই দিবা, আকৌ অৰিজিনেল ফৰ্মলৈ আহি যাব। ফ্লেক্স কুইক, এইটো হাতত লাগিলেও বেয়া, এইটো লাগি থাকে অতি সোনকালে সি ধৰে। তাৰপিছত এই ব্ৰাছ লাগিব 1 ইঞ্চি, এইটো ব্ৰাছ বেবী ব্ৰাছ, এইটো দাঁত ঘহা ব্ৰাছ কৰিলে। তাৰপিছত এটা ডাঙৰ ব্ৰাছ, তাৰপিছত এডাল মম লাগিব, জুইচলা এটা লাগিব। তাৰপিছত এখন বহী লাগিব, নোট বহী, আৰু এটা মাৰ্কাৰ পেন, এটা জেনেৰেল প্ৰিণ্ট। এই মাৰ্কাৰ পেনটো আমি য'ৰ পৰা পাৰ্টটো খুলিম তাৰ মাৰ্ক কৰি থ'বৰ কাৰণে, আৰু বহীখনত আমি যি খুলিছোঁ সেইটো আমি লিখি ৰাখিবৰ কাৰণে, যাতে পিছত লগাওঁতে খেলি মেলি নহয়। তাৰপিছত এটা পেন লিখি ৰাখিবলৈ। তাতকৈ তোমালোকে আজিকালি মোবাইলত ফটো এটা মাৰি ল'বা, য'ৰ পৰা খোলা হয়, যেনেকৈ খোলা হয়। এতিয়া ধৰ কেপাচিটৰ খুলি দিলা, পজিটিভ নিগেটিভ মোক খেলি মেলি লাগি গ'ল, বৰ্ডতো একদম নাইকিয়া হৈ গৈছে পজিটিভ চাইনটো, তেতিয়া কি কৰিম, আৰু মাৰ্কিং কৰি পেলাই খুলিম, খোলোঁতে তেতিয়া আমাৰ সহজ হ'ব, বস্তু ডেমেজ নহয়, বস্তু বাচিব। তাৰপিছত সকলো বস্তু ভালনে বেয়া জুখিবৰ কাৰণে আমাৰতো মাল্টিমিটাৰ লাগিব। মাল্টিমিটাৰ, এইটো অনালগ মাল্টিমিটাৰ, এইটো ডিজিটেল, দুইটা লৈছোঁ, দুইটা মাল্টিমিটাৰ। আৰু সকলোখিনি বস্তু মই দেখুৱাইছোঁ যিমান পাৰোঁ। আৰু এটা বস্তু আছে, সেইটো হৈছে চল্ডাৰিং আইৰণ, এইটো চল্ডাৰিং আইৰণ ষ্টেণ্ড মই বনাই লৈছোঁ, এইটো ষ্টেণ্ড এডাল লাগিব। এই সকলোখিনি বস্তু বিচিত্ৰও আপুনি আৰু বহুত বস্তু আছে, আপুনি নিজৰ মনৰ ইচ্ছাৰে ল'ব পাৰিব। তাৰপিছত এটা মই এইটো কাগজৰ এইটো কাৰ্টুন সৰু, এই কাৰ্টুনটোত মই খোলা বস্তুবোৰ ইয়াত ৰাখি যাওঁ। তাৰপিছত আমাৰ কেতিয়াবা লাইটৰ পোহৰৰ প্ৰয়োজন হয়, তেতিয়া মই এইটো লাইট বনাই লৈছোঁ। এইডাল আচলতে কেমেৰা ষ্টেণ্ড, মোবাইল কেমেৰা, ইয়াতে মই বনাই লৈছোঁ ধুনীয়াকৈ। এইটো চাৰ্জিং পইণ্ট, যেনে চাৰ্জ ইণ্ডিকেটৰ, বেটেৰী আগৰ নকিয়া BL5C বেটেৰীটো বেয়া হৈ গৈছিলে, মোবাইলটো বেয়া হ'ল, বেটেৰীটো থাকি গ'ল। তাৰপিছত এইটো লিড এচিড বেটেৰী, তাৰপিছত এইটো চুইচ দিলে ইয়াত পোহৰ হয়, ধুনীয়া LED, পুৰণা LED, এইটো বনাই কেনেকৈ, যদি এটা ভিডিঅ' লাগে মই দেখুৱাই দিম কেনেকৈ বনাইছোঁ। এইটো আমাৰ ভিডিঅ' ৰেকৰ্ডিং কৰোঁতে ৰাতি পোহৰ লাগিবই, এই পোহৰটো দিলে আমাৰ ফটোটো ধুনীয়া আহিব। এইডাল বহুত ওখ হয় ষ্টেণ্ড, গতিকে ইমানখিনি বস্তু মই ইউজেছ দেখুৱালোঁ। আৰু দুটা বস্তু আছে, সেইটো হৈছে এইটো মেগনেট লৈছোঁ। মেগনেটটোত কি কৰিম, যিখিনি পাৰ্টছ খুলিম এই স্ক্ৰুবিলাক আমি মেগনেটত ৰাখি দিম, তেতিয়া হেৰোৱা চান্স নাথাকে, নহ'লে বৰ হেৰায়। তাৰপিছত এই বাল্বটো ইউজ কৰিম, বেলেগ বেলেগ বাল্ব, কোনটোত কি বাল্ব লাগে, কোনটো বস্তু টেষ্ট কৰিলে কি বাল্ব প্ৰয়োজন হয়, সেইটো মই পিছত কৰিম। তাৰপিছত এইটো ৰবৰ এখন আছে, সেই ৰবৰখন কিনি লৈছোঁ। যেতিয়া আমি কম্পিউটাৰ মেমৰি ৰেম চফা কৰিম, তেতিয়া আমি ৰবৰে মোহাৰি ল'ম। তেনেকুৱা টাইপৰ যদি RC চিপ ভিতৰত সোমোৱা থাকে, তেতিয়া আমি ৰবৰে মোহাৰি দিলে
তাৰ কাৰ্বনটো আঁতৰি যায়, এতিয়া ৰবৰটো সুধি লৈছোঁ। এইখিনি বস্তু মই দেখুৱালোঁ। এতিয়া চাই লওক দিছোঁ। যদি বস্তুবোৰৰ নাম লাগে এক্সট্ৰাকৈ কমেণ্ট বক্সত কমেণ্ট কৰিব, মই প্ৰতিটো বস্তুৱে নাম লিখি দিবলৈ চেষ্টা কৰিম। গতিকে এই ভিডিঅ'টোৰ পৰাই মই আৰম্ভ কৰিছোঁ আকৌ নতুনকৈ। গতিকে আপোনালোকে ভিডিঅ'বোৰ কণ্টিনিউ কৰিব, স্কিপ নকৰিব, যিসকলে শিকিব বিচাৰিছে। আৰু এইসকল এক্সপাৰ্টসকলে মোক দেখুৱাই দিব কিবা যদি ভুল হয়। আৰু যিসকল ভিউৱাৰ্ছে চাব সেইখিনিয়ে যাতে কমেণ্টটো কৰিব, সেইটো পাহৰি নাযায়। আৰু মই তেতিয়া উৎসাহ পাই পেলাই নতুন ভিডিঅ' কৰিবলৈ মই সাহস গোটাম, প্ৰেৰণা পাম। গতিকে এইটো তৃতীয় ভিডিঅ'। ইয়াৰ পিছত মই কানেকশ্যন কেনেকৈ কৰে, সাধাৰণভাৱে LED লাইটটো কেনেকৈ ৰিপ্লেচ কৰিব পাৰোঁ বৰ্ড আৰু ড্ৰাইভাৰ কিট, সেইটো বিষয়লৈ মই আহিম। কিন্তু মই যিখন চিলেবাছ বা আগতে শ্বেডিউল দি থৈছোঁ ভিডিঅ'ত, সেইমতে মই ভিডিঅ'বিলাক দিবলৈ চেষ্টা কৰিম। সকলো ভিউৱাৰ্ছে কণ্টিনিউ কৰিব, ভিডিঅ'টোৰ মাজত স্কিপ কৰি নিদিব, দিলে বুজি নাপাব। এই পাৰ্টছখিনি ভালকৈ মই একদম ধুনীয়াকৈ তাৰ পৰা দেখুৱাই দিছোঁ। চবেই ফটোটো চাই স্ক্ৰীনশ্বট মাৰি ল'ব কোনটো কি পাৰ্ট। গতিকে এই ভিডিঅ'টো ইমানেই, পিছৰ ভিডিঅ'টো অতি সোনকালে পঠিয়াই আছোঁ। গতিকে আপোনালোকে কণ্টিনিউ কৰি যাব। ধন্যবাদ।